Hello everyone, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। একদিন ভিডিঅ' দিবকে পৰা নাই মানে সময় পোৱা নাই সেইটো কাৰণে দিয়া নাই। 3 দিন মান হ'ল নিদিয়া। তো এতিয়া আছো পাকঘৰত। এতিয়া মই ভাত বনাবলৈ লৈছো। আজি সাজত কি বনাও সেইখিনিও শ্বেয়াৰ কৰিম আৰু লগতে এতিয়া মই অলপ মুখৰ যতন ল'ম। মুখত কি লগাও সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। এইখিনি মই পিঠাগুড়ি পিচি লৈছো, চাউল পিচি পিঠাগুড়ি বনাই লৈছো আৰু এইটোত আছে দৈ। তো মই বেক কেমেৰা কৰি দৈখিনি বাৰু দেখাইছোঁ। আমাৰ ঘৰৰ দৈ একদম পুৰা ক্ৰীম যেন হৈ আছে। তাৰ পৰা ওপৰৰ পৰা অলপ ল'ম, এই চাউলৰ পিঠাগুড়িখিনিৰ লগত লগ কৰি মুখত লগাম, হোম ফেচিয়েল। তো এনেধৰণে মই মাজে মাজে কৰিয়ে থাকোঁ, আপোনালোকৰ সৈতে আগতেও শ্বেয়াৰ কৰিছোঁ। তো আজিও কৰিম বুলি ভাবিছোঁ, যিহেতু আজি দেওবাৰ অকণমান টাইম পাইছোঁ, গতিকে মুখৰো অকণমান যতন লওঁ, লগতে ভাতো বনাই থাকিম আৰু লগতে কিটচেনতে ফেচিয়েলো কৰি থাকিম, পিঠাগুড়ি আৰু দৈ মিক্স কৰি পেলাই। মানে দৈ মানে ক্ৰীম যেন হৈ আছে, একে নিজৰ ঘৰৰ দৈ ন, পানী চানী নিদিয়ে, পুৰা ক্ৰীম যেন হৈ আছে। তো যিহেতু মুখত ফেচিয়েল কৰাৰ লগতে মই ডিঙিটো কৰিম, যিকোনো বস্তু মুখত সানিলে ডিঙিটো সানিব লাগে, গতিকে ডিঙিত কৰিম যিহেতু এইটো ড্ৰেছ মই চেঞ্জ কৰি বেলেগ এটা ড্ৰেছ পিন্ধি লওঁ, তেতিয়া ডিঙিখিনিতো মাছাজ কৰিবলৈ সুবিধা হ'ব। গতিকে ড্ৰেছটো চেঞ্জ কৰিলোঁ। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব যে আজি ভিডিঅ'টো আপোনালোকৰ কেনে লাগিল। ইপিনে চাওকচোন, এইখিনি 1 লিটাৰ দৈ আছে। দৈ চাওকচোন পুৰা ক্ৰীম হৈ আছে, অকণো পানী নাই। দেখিছেনে কিমান ধুনীয়া হৈ আছে দৈখিনি? আৰু তললৈ চাব পাৰে, অকণো পানী নাই, পুৰা দৈ। এয়া আমাৰ ঘৰৰ দৈ হয়, বিহুত যাওঁতে লৈ আহিছিলোঁ মই। একদম মানে পুৰা ক্ৰীম হৈ আছে। এইখিনিৰ পৰা অকণমান আঁতৰাই চাইছিলোঁ, অলপো পানী নাই, মানে ইমান ধুনীয়া হৈছে। এতিয়া বনাবলৈ এইপিনে মই এতিয়া বনাবলৈ লৈছোঁ দাইল, অমিতা আৰু লগতে নিমখ আৰু জলকীয়াও দি দিছোঁ বইল কৰোঁতে একেলগে কুকাৰত, যি কি মই সদায় দিওঁ। আৰু আমাৰ ওচৰতে হৈ আছে বিহু হৈ আছে, গতিকে বহুত বেছি চাউণ্ড আহি আছে। তো এতিয়া এইখিনি বইল কৰি লওঁ, তাৰপিছত আৰু কি বনাওঁ দেখাই আছোঁ। এইপিনে মই ভাজি আছোঁ সৰু পাপৰ। পাপৰ ফ্ৰাই কৰা তেলখিনিতে এতিয়া পিঁয়াজ ভাজি আছোঁ। পিঁয়াজতে হালধিও দি দিছোঁ, যিহেতু বইল কৰোঁতে জলকীয়া আৰু নিমখ দিছোঁৱে, গতিকে অকল হালধিহে দিব বাকী আছিল। এতিয়া তেলতে পিঁয়াজৰ লগতে হালধিখিনিও দি দিলোঁ। এতিয়া দাইলখিনি দি দিওঁ, বইল কৰা দাইলখিনি। এতিয়া বইল কৰা দাইলখিনি ঢালি দিলোঁ তেলত। পানীখিনি অলপ শুহিবলৈ দিম। আৰু এয়া অমিতা ধুনীয়াকৈ বইল হৈছে। এতিয়া যিহেতু দাইলখিনি উতলিবলৈ লৈছে, গতিকে ওপৰৰ পৰা ধনিয়া পাত কাটি দিছোঁ মই। মই ওপৰৰ পৰা ধনিয়া পাত কাটি দিছোঁ আৰু এতিয়া ঢাকোন লগাই দিওঁ। অলপ পানীখিনি কমি গ'লে মোৰ দাইল হৈ যাব। তো এতিয়া ড্ৰেছটো চেঞ্জ কৰি ল'লোঁ আৰু চুলিখিনি ওপৰত বান্ধি ল'লোঁ। এতিয়া এইখিনি পিঠাগুড়িখিনি আৰু 1 চামুচ লৈছোঁ দৈ। একদম পুৰা ক্ৰীম হৈ আছে। দুইখিনিতে মিক্স কৰি লওঁ। 1 চামুচ দৈ হৈ যাব, কাৰণ পিঠাগুড়িও বেছি নহয় যিহেতু। 1 চামুচ দৈ হৈ যাব। ভাত বনাই ৰেডি হৈ গ'ল আৰু এতিয়া মুখৰ ফেচিয়েলখিনি কৰি লওঁ। কৰি লোৱাৰ পিছত গা ধুই আহিম, কাৰণ আজি ইমান বেছি ৰ'দ দিছে, দিনত গৰমো লাগি আছে। তো ফেচিয়েলটো কৰি গা ধুই আহি আঙুলি এইখিনি জেগাইদি আঙুলি আগটো এৰি এনেধৰণে তলৰ পৰা ওপৰলৈ ফাৰ্ষ্ট গালৰ মাছাজ কৰিম, তাৰপিছত আপাৰ লিপ এনেকৈ মাছাজ কৰিম, তাৰপিছত ফৰহেডটো আৰু নাকটো এনেকৈ। আমাৰ নোমৰ গুৰত যিবোৰ লেতেৰা থাকে, লেতেৰাবোৰ ওলাই যায়, পুৰা চাফা হৈ যায় মুখখন আৰু বহুত ধুনীয়া গ্ল' কৰি থাকে। তো এতিয়া মই এনেধৰণে মাছাজখিনি কৰি লওঁ, তাৰপিছত ধুই অহাৰ পিছত আপোনালোকক লগ পাইছোঁ। তো এতিয়া মোৰ মাছাজ কৰা হৈ গ'ল। গোটেই ফেচটোত মাছাজ কৰাৰ লগতে ডিঙিটো কৰিলোঁ।
এতিয়া মই গা ধুই আহোঁ গা ধোৱাৰ পিছত আকৌ কিবা লগাম মই মুখত কি লগাম ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব এতিয়া আগতীয়াকৈ গাটো ধুই আহোঁ কাৰণ এই মাছাজ কৰা চাউল আৰু দৈখিনি শুকান যেন হৈ গৈছে তো জল্দি জল্দি গাটো ধুই আহোঁ তাৰপিছত আৰু কি লগাম মুখত ইয়াৰ পিছৰ ষ্টেপটো দেখাই আছোঁ তো এতিয়া গা পা ধুই ৰেডি হৈ আহিলোঁ আৰু ভাতো খালোঁ আৰু ভাত খোৱা বাচনো মাজিলোঁ এতিয়া শুবলৈ যাওঁ তাৰ আগতে ভাবিছোঁ ভিডিঅ'টো শেষ কৰোঁ আৰু আপোনালোকক মোৰ স্কিনটো দেখাই দিওঁ চাওক তেতিয়াতকৈ কি ধুনীয়া গ্ল' গৈছে দৈ আৰু পিঠাগুড়ি কামাল হয় মানে বহুত ধুনীয়া গ্ল' কৰে স্কিনটো আৰু বহুত ধুনীয়া হৈ থাকে তো এতিয়া মই সদায় শুব সময়ত এটা মোৰ ডেইলি ৰুটিন আছে আজি বুলি নহয় বাৰু পিঠাগুড়ি দৈ দি মুখখন যে মাছাজ কৰিছোঁ তাৰ কাৰণেহে লগাইছোঁ তেনেকুৱা নহয় এইটো মোৰ সদায় নাইট ৰুটিন হয় মই সদায় যেতিয়া শুবলৈ যাওঁ শুব যোৱা আগতে নাৰিকল তেল মুখত লগাই মই ধুনীয়াকৈ মাছাজ কৰোঁ গোটেই মুখখন এতিয়াও যিহেতু শুবলৈ যাব লৈছোঁ ভাত পানী খাই বাচন বৰ্তন ধুই মেলি ৰেডি হ'লোঁ বিছনাও ঠিক কৰিলোঁ সকলোখিনি কৰিছোঁ শেষত ভাবিছোঁ ভিডিঅ'টো শেষো কৰোঁ আৰু মইনো শেষৰ ষ্টেপটো কি লগাওঁ ডেইলি নাইটত আপোনালোকৰ সৈতে শ্বেয়াৰ কৰা নহয় যিহেতু আজি পিঠাগুড়িৰ দৈ ফেচিয়েলটো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলে গতিকে আৰু ৰাতি মই মুখত কি লগাওঁ সেইখিনিও শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ সেয়েহে দেখাওঁ এয়া মই নাৰিকল তেল লগাওঁ সদায় মুখত শুব সময়ত আৰু নাৰিকল তেলটো মোৰ কাৰণে নাইট ক্ৰীমে হয় তো মই তেনেধৰণে লগাওঁ এতিয়া তেলখিনি লগাই ল'লোঁ আৰু এতিয়া গোটেই ফেচটো মই মাছাজ কৰিম গালখন মই ওপৰৰ পৰা তললৈ এনেধৰণে মাছাজ কৰোঁ 10 বাৰ 10 বাৰ তাৰপিছত ফৰহেডটো মই এনেকৈ মাছাজ নকৰোঁ কাৰণ আমি সদায় যিকোনো মাছাজ কৰিলে উল্টা ছাইডৰ পৰা কৰিব লাগে গতিকে মই মাছাজটো এনেধৰণে কৰোঁ ফৰহেডটো গোটেইকেইটা ষ্টেপ 10 বাৰ 10 বাৰ কৰোঁ তাৰপিছত এইখিনি এনেকৈ কৰোঁ নাৰিকল তেলৰ কিমান বেছি গুণাগুণ আছে মই নতুনকৈ ক'বলগীয়া নহয় সকলোৱে জানে বহুতৰে বেছিকৈ যেতিয়া পানী চুই থাকে তেতিয়া ভৰি আঙুলিৰ চেপত ফাটা যেন হয় তেজ ওলোৱা যেন হয় পানীয়ে খায় নাৰিকল তেল দিলে সেইবোৰো ভাল হয় আৰু লগতে যেতিয়া গৰম দিনত আমাৰ হাত ভৰি চেপবোৰ কাষলতি চেপবোৰ বা ভৰি চেপবোৰ ডাকে তেতিয়া নাৰিকল তেল দিলে ভাল হৈ যায় আৰু লগতে যেতিয়া আমাৰ ভৰিৰ গুৰুহা ফাটে তেতিয়াও নাৰিকল তেল দিলে ভাল হৈ যায় আৰু লগতে যেতিয়া আমাৰ স্কিনখন লাগিলে ফেচ হওক লাগিলে হাত হওক ভৰি হওক যেতিয়া আমাৰ স্কিনটো বেছি ড্ৰাই হয় নাৰিকল তেল লগাই থ'লে স্কিনখন বহুত বেছি ছফ্ট হয় আৰু গ্ল' কৰি থাকে সকলো ক্ষেত্ৰতে নাৰিকল তেল বহুত বেছি উপকাৰী হয় তো বাছ হৈ গ'ল মোৰ মাছাজ কৰা আজি বুলি নহয় ডেইলি নাৰিকল তেল লৈ এনেধৰণে গোটেই ফেচটো শুব সময়ত মাছাজ কৰোঁ তো সেয়াই আছিল আপোনালোকেও এনেধৰণে লগাব পাৰে নাৰিকল তেল মুখত ৰাতিপুৱালৈকে মুখখন ইমান ধুনীয়া ছফ্ট হৈ থাকে আৰু বহুত ধুনীয়া গ্ল' দি থাকে তো সেইকাৰণে মই সদায় লগাওঁ এনেধৰণে নাৰিকল তেল নাইট ক্ৰীম নলগাওঁ নাৰিকল তেলটোৱে মোৰ নাইট ক্ৰীম হয় সদায় তো সেয়াই তো যদি আজি মোৰ পিঠাগুড়ি আৰু দৈ ফেচিয়েলটো ভাল লাগিলে বা নাৰিকল তেলৰ মাছাজটো ভাল লাগিলে আপোনালোকেও ফ'ল' কৰিব পাৰে তো বাছ আজি ভিডিঅ'টো ইমানখিনি আছিল আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে যদিহে ভিডিঅ'টো ভাল লাগিলে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই গুড নাইট লাভ ইউ অল